Hello guys, সকলোকে স্বাগতম এটি নতুন ভিডিঅ'লৈ আৰু আজি ষ্টাৰ্ট কৰিছোঁ এটা ৰাইড বছৰৰ শেষত আজি যাম ভেলুঘাট ৱাটাৰফললৈ আৰু আজি লগত নিয়ৰ নাই মোৰ লগত আছে দুজনমান ভাইটি তেওঁলোকৰ লগতে ৰাইডটো আৰম্ভ কৰিম অলপ পিছতে আৰু চাই থাকিব ভিডিঅ'বোৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমি ৰখা পাৰ হৈছোঁ আৰু লগত আছে এখন পালচাৰ NS 125 দুজন ভাইটি আৰু আছে এক্স পালছ দুজন ভাইটি তো আমি নগাঁও ভিতৰ হৈ নাযাওঁ নগাঁও বাইপাছ হৈ যামগৈ মানে হাইৱে হৈ চিধা যামগৈ আৰু আগত আছে টোল গেট আমি যাম ডবকালৈ চিধা বাকীখিনি মানে ভালকৈ চিনি নাপাওঁ আগে অহা নাই এজনো তো ডবকাত গৈ মানে মেপ লগাই ল'ম আৰু তেতিয়া যামগৈ আৰু এতিয়া পাইছোঁ আহি বৰঘাট চক আৰু বৰঘাট চকৰ পৰা আমি ৰাইট চাইডে হৈ যামগৈ আৰু এখন দেখিছে গোটেই গাড়ী মানে পলটি খাই গৈছেগৈ বহুত ডাঙৰ এক্সিডেণ্ট এতিয়া পাইছোঁ আহি কঠীয়াতলি প্ৰায় মানে 45 মিনিটমান লাগিছে ঘৰৰ পৰা আহোঁতে অলপ লাহে লাহে আহিছোঁ চ' ইয়াতে মানে কিবা খাবৰ কাৰণে লওঁ তো এতিয়া যাম আমি ডিফু মানে পূৰা লেফ্ট চাইডে যাম আৰু ইয়াৰ পৰা 43 কিলোমিটাৰ দেখাই আছে এতিয়া পাইছোঁ আহি আমি ডকমকা আৰু ডকমকাৰ পৰা 18 কিলোমিটাৰ দেখাই আছে লিখাই আছে পোষ্টাৰ মাৰা হৈ আছে এৱেটো ৱাটাৰফল ইয়াতো লিখা আছে আৰু এটা মানে চেক পোষ্টটো আছে মানে পুৰা প্ৰাইচ লিষ্টটো আছে চাই ল'ব মানে বাইকৰ কিমান 50 আৰু মানুহজনৰ 20 টকা ন এতিয়া এণ্ট্ৰি কৰিছোঁ এইটো নিজৰা পুৰা বৈ আছে পুৰা মানে ক্লিন ৱাটাৰটো মানে পুৰা তলত শিলগুটি আছে পুৰা দেখা পায় পাইছোঁ আহি পিকনিক প্লেচ আৰু হয়তো বাইকটো ইয়াতে থ'ব লাগিব পুৰা মানে গাড়ীয়ে ভৰি আছে বহুত মানে পিকনিক পাৰ্টি আৰু সেইখিনিৰ পৰা মানে বাইক চাইকৰ এণ্ট্ৰি নাই মানুহ ভিৰ বহুত আৰু চাৰিওফালে মানে পুৰা পিকনিকৰ পাৰ্টি আৰু ডিচেম্বৰ মাহ লাষ্টৰ বছৰৰ শেষৰ কেইদিন চ' মানে পুৰা এনজয় কৰিব মানুহবিলাক আহিছে বহুতখিনি খোজকাঢ়ি আহিলোঁ আহি পেলাই একদম জুৰিটো পাইছোঁ আহি চাওক কিমান সুন্দৰ কিমান ডাঙৰ সুন্দৰ জুৰি আৰু আমি পাৰিলে ওপৰলৈ আৰু ওচৰলৈ যাবলৈ চেষ্টা কৰিম
মানে চুৰ চাৰাবা পূৰা হুলস্থুল হৈ আছে, পূৰা ডেক বজাই আছে। তো এখন হোটেলত নিয়ৰ দেখিছে অলৰেডি পাইছে, মোক এৰি থৈ আহিছে ৰাস্তাত। ইয়াত ফোনৰ নেটৱৰ্কে নাথাকে, চ' মানে বহুত টাইম হ'ল সিও অহা, কিন্তু লগ পোৱা নাছিলোঁ ইমান টাইম। দুজনে চাহ খাওঁ, চাহ খাই আৰু অলপ ফুটেজ ল'ম এতিয়া। কালাৰ বহুত দিন পিছত ট্ৰাই কৰিম। ৰেডি, আমি গাহৰি খাব ৰেডি। হেৰি পলু খৰচ হয় এইটো মই কৈ আছোঁ। ইয়াত আহিলে এণ্ট্ৰি ফিজ লৈছে 50 টকা বাইকৰ, আৰু পাৰ পাৰ্চন 20 টকাকৈ লৈছে, মানে 70 টকা লৈছে এণ্ট্ৰি কৰোঁতে। আৰু ইয়াত মানে যিকোনো বস্তু, খোৱা বস্তুৰ দাম অলপ হ'লেও বেছি, তো এবাৰ ভাবিব ইয়াত অহা আগতে। আৰু এনে প্লেচটো ধুনীয়া প্লেচ, যদি বোলে নিজে লৈ আহিছে খাব পাৰিব ধুনীয়াকৈ, কোনো প্ৰব্লেম নাই। কিন্তু ইয়াত যেনেকৈ জাবৰ জোঁথৰবিলাক এইবিলাক দেখিছে অ'ত ত'ত পেলোৱা হৈ আছে, এইবিলাক মানে ভালকৈ এইবিলাকত দেখিছে সৰু সৰু মানে ডাষ্টবিন টাইপ বনাই দিছে বাঁহৰে, ইয়াতে পেলাব পাৰিব। এইবিলাকত মানে এইবিলাকত বহুত লেতেৰা কৰি আছে। এতিয়া বাইক ল'লোঁ, বাইক লৈ এতিয়া ঘৰলৈ ৰিটাৰ্ণ। আৰু ছানছেট হৈছে আৰু লাহে লাহে। এতিয়া আহি আমি ডকমকা পাইছোঁ আহি, আৰু এখন মানে ব্ৰিজ, ধুনীয়া ব্ৰিজ। এই প্লেচটো মানে বহুত ধুনীয়া লাগিছে। প্লেচটো মানে চাৰিওফালে পাহাৰ আছে দেখিছে, এইফালে চবফালে পাহাৰ, মাজতে মানে এখন নদী বৈ আছে, মানে সেই জুৰিৰ পৰা আহিছে নদীত। চ' পানীটো মানে পূৰা ফটফটীয়া, তলত কি আছে চব দেখা পায়। কাৰণ এতিয়া যাওঁতেতো ভিডিঅ' ফুটেজ একো নলওঁ, চাৰ্জো নোহোৱা হৈছে। এতিয়া ভিডিঅ'টো ইমান দীঘল নকৰোঁ, চ' ইমানতে মানে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। চ' ভিডিঅ'টো চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু আশীৰ্বাদ কৰিব যাতে আগলৈ এনেকুৱা নতুন নতুন ভিডিঅ' দিব পাৰোঁ। আৰু জানুৱাৰীত আমি দুইজনে ৰাইডিং কৰিম, ক'ত যাম ঠিক নাই। ত' তেওঁৰ মানে বাইকখন অলপ প্ৰব্লেম হৈ আছে, চ' ডিলাৰতে আছে। আৰু আজিলৈ ইমানতে সমাপ্ত, সকলোকে বাই বাই।